বন্ধু বান্ধৱ কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলো ভালে আছে আৰু মোৰো ভালে আজি এটা মানে ধুনীয়া ঠাইত যাম দেখাই থাকিম আপোনালোকে চাই থাকিব ঠাইডোখৰ কেনেকুৱা লাগে কমেণ্ট কৰি জনাব তে এয়া ওলাইছোঁ যাব যাওঁ চাই থাকিব যাব ওলাব লাইভ অফ কৰোঁ ফেন অফ কৰোঁ সকলো মাৰি লৈ তালাটো মাৰি দিওঁ এতিয়া এনেকৈ ঘূৰাই দিওঁ চাৰিপাত নক'ব আৰু যাওঁতে যাওঁতে এতিয়া ৰাতিয়ে হ'ব নাজানো চেণ্ডেল পিন্ধিব আহিছোঁ নাজানো কিবা দেখিম নে নেদেখিম আন্ধাৰে হ'ব এতিয়া যাই পাওঁতে কিবা দেখা পাম নে নাপাম হৈছেনে নাই হৈছে না হৈছে ব'লা ৰেডি এতিয়া যাওঁতে যাওঁতে আন্ধাৰে হৈ গ'ল হা কি কৈছ দিছে দেখাই আছো হৈছেনে অলপ ওলাই আছে হোৱাই নাই এতিয়ালৈ ক'ত যাবা হা ক'ত যাবা সেই তেতিয়াৰ পৰা এতিয়া হা পানী লৈছে যাম চাওকচোন 15 আগষ্ট কি ধুনীয়াকৈ সাজিছে মজা লগাইছে কি ধুনীয়া কৰিছে সেয়া হৈছে ৰ এইটো মহাত্মা গান্ধী ধুনীয়া কৰিছে সেয়া গৈ আছো নতুন আৰম্ভণি কৰিছে মানুহ চাওকচোন কিমান আছে হঠাতে এটি উন্মাদনা মোৰ হিয়াতে এটি সম্ভাৱনা কথাতে কলম্বা কৰা ওলাহত মই আপোন পাহৰা I love Rangia নতুনকৈ উদ্বোধনী কৰিছে এখন যোৱা পৰহি উদ্বোধনী কৰিলে তো আজি আহিলোঁ চাব চাই পদুম পুখুৰী নাম দিয়া কাৰণে ইয়াত বহুত পদুম ফুল আছে চব পদুম পুখুৰী শাবাশ বেটা বহুত বঢ়িয়া আমাৰ ফেমিলি মেম্বাৰ চেল্ফি উঠাত ব্যস্ত सेल्फी उठात व्यस्त कैमेरामैन सेल्फी उठी আছে চাওকচোন পুখুৰীটোত বহুত পদুম ফুলে আছে মানে তো সেইকাৰণে মানে জাগাখিনি মানে পাৰ্কখন আৰু নতুনকৈ পদুম পুখুৰী নাম দিছে আৰু বহুত পদুম ফুল ফুলে ইয়াতে চাওক এইবিলাক চব দেখি আছে ন চব পদুম ফুলৰ পাত ধুনীয়া বনাইছে মানুহ চাও
ইয়াতে ধৰা খতক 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 এইবাৰ আহিলোঁ ৰঙিয়া ইকো পাৰ্ক। এইখন চাওক ৰঙিয়া ইকো পাৰ্ক কেনেকুৱা লাগিছে বাৰু। A few moments later. এইটো চাওক ৰঙিয়া জংচন কি ধুনীয়াকৈ সাজিছে, ধুনীয়া লাগিছে। আজি ৰঙিয়াখনেই দেখাই আছোঁ দিয়ক, চাই থাকক, বৰিং নহ'ব মাত্ৰ। যিখিনি বাৰু দেখাই আছোঁ চাওকচোন। এই গাইজ আমি তাৰমানে এটা বেলেগ এটা ঠাইত গৈছিলোঁ মানে মই কৈছিলোঁ নে যেতিয়া আহোঁতে আমাৰ গধূলি হৈ গ'ল, কিনো দেখা পাম বেলেগ ঠাইত। তাৰপিছত ভাবিলোঁ তাতে যোৱাটো নহয়, ইমান ৰাতি আকৌ দেখাই নাপাম। তো ৰঙিয়াখনে এনেই ঘূৰি আছোঁ আৰু যিহেতু ওলাই আহিলোঁৱে, চব ৰঙিয়াখনে পূৰা ঘূৰি আছোঁ, চাই থাকক। সেয়াই আৰু এতিয়া আহিছোঁ ৰঙিয়া ষ্টেচনত, মানে আহি ভাল লাগে ন, চাই কিনে ভাল লাগে জেগাখিনি। তো আহিলোঁ চাব, মানে আগতে চাইছোঁ তো সেইটো ভাল লাগে, কিনো কৰে ক'তনো যাম, সেনেকৈ পাৰ্ক ঘূৰিলোঁ। এতিয়া ষ্টেচন আহিছোঁ, চাই থাকক। বহুত ফুৰিলোঁ, এতিয়া পেট পূজা কৰোঁ অলপমান। পেট পূজা কৰি লওঁ, তাৰপিছত দেখা যাওক কি হয়। পেট পূজা কৰি লওঁ ইয়াতে, ভাল লাগে না। সিঙ্গল পিস চাওক। शाबाश बेटा। পেট পূজা কৰি ল'লে আধা খোৱা হৈছে দেই। আহি ঘৰ পালোঁ এতিয়া। যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।